নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে চাই আছে বিতপন দাস ইউটিউব চেনেল। মই আজি আপোনালোকক এটা গেম ৰিলেটিভ ভিডিঅ' লৈ আহিছোঁ, আৰু সেই ভিডিঅ'টোত আপোনালোকে মানে এই ভিডিঅ'টোত আপোনালোকে অফলাইন গেম জানিব। মই এটা ভিডিঅ' দিছিলোঁ, আই বটনত দেখিব আহিছে, এইটো চাব পাৰে। সেইটো 1 GB ৰেমত কি কি গেম খেলিব লাগে, এইটো মই আজি ইটো ভিডিঅ' অলপমান বেলেগ হ'ব, অফলাইন। আপোনালোকৰ যদি নেট নাই, নালাগে নেট, অনলাইন গেম নহয়, এইটো অফলাইনত কি 4টা গেম মই ক'ম যে আপোনাক খেলিলে সেইকেইটা মানে ভাল হ'ব বা মোবাইলটো আৰামছে চলি যাব বা খেলিব পাৰে। প্ৰথম হৈছে লুডু গিং, ফটো আহি আছে স্ক্ৰীণত, চিনি পাব দেখা পালে, এনে নামকেইটা মনত নাথাকিব পাৰে। পিছে মই যিকেইটা ইয়াতে ভিডিঅ'ৰ নাম ক'ম, মানে গেমৰ নাম ক'ম, সেইকেইটা আপোনালোকে ডেছক্ৰিপশ্যনত চেক কৰিলে মোৰ তে পাই যাব। এইটো প্ৰথম মই ৰাখিছোঁ লুডু কিং। লুডু কিং এটা মানে অফলাইনো হয় অনলাইনো হয়, দুটা খেলিব পাৰিব। আপুনি অনলাইন খেলিলে অনলাইনো খেলিব, বেছি MB নহয় 40 MB। আৰু যিকেইটা মই গেম কৰোঁ সেইকেইটা গোটেই 100 মিলি মানে 100 মিলিয়ন প্লাছ নেকি মানে সেই ডাউনলোড সেনেহেন। আৰু ছেকেণ্ড হৈছে কেৰাম পল, আৰু তৃতীয়তে হৈছে মই ৰাখিছোঁ কেণ্ডি ক্ৰাছ, আৰু চতুৰ্থ হৈছে ছাবৱে ছাৰ্ফাৰ্ছ নেকি কিবা এটা সেনেহেন, কিবা ট্ৰেইনৰ গেম, মানে ট্ৰেইনৰ মানে দাউৰি থাকে নামটো, মানে ছাবৱে ছাৰ্ফাৰ্ছ, সেইটো ৰাখিছে লাষ্টৰ। এইটো বহুত ভাল হয় গেমটো, মানে এইটোৰ 100 মিলিয়ন প্লাছ মানে ডাউনলোড হৈ আছে। আৰু এনেকৈ আপোনালোকে এই 4টা গেম খেলিব পাৰে, আপোনাৰ আৰামছে চলি যাব। অফলাইন গেম বহুতে বেলেগ গেম ক'ব পাৰে, মই এইটো এইকেইটা মোৰ মতে 4টা বহুত ভাল হয়, এইটো মানে অফলাইন মানে গেমত। আৰু যদি এতিয়ালৈকে ভিডিঅ'টো চাই থাকিব পাৰে, আপোনালোকে মোক দেখিছে প্ৰথম, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যদি চেনেলটো ছাবস্ক্ৰাইব কৰা আছে বহুত ধন্যবাদ। আৰু মানে ভিডিঅ'টো এনেহেনকৈ এইটো আপোনালোকে ডাউনলোড কৰিব পাৰে। গেমকেইটা 4টা গেম আছে, লুডু কিং, কেণ্ডি ক্ৰাছ, ছাগা, আৰু কেৰাম পল, আৰু ছাবৱে ছাৰ্ফাৰ্ছ। স্ক্ৰীণত ফটোকেইখনটো দেখিছে, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। এনেকুৱা মই ভিডিঅ' আনি থাকিম, আপোনালোকে খালি জনাব কেনেকুৱা লাগে ভিডিঅ'টো চোৱাৰ বাবে। বহুত ধন্যবাদ, থেংক ইউ, ধন্যবাদ।